नमस्कार मैं विकास शर्माय आमार पवित्र अहोम यूट्यूब चेनेलर समूह दर्शकक आमार यूट्यूब चेनेल ले पुनर्बार स्वागतम जानाइछो। आजि मय उपस्थित आछो कामपुरर एखनि ऐतिह्यमण्डित थान श्रीश्री रत्नावली थानत। एभाग थानर लगत कालसंहतिर दिहिम सत्र भागर सम्पर्क अति गभीरभावे जड़ित होइ आछे। এতিয়া আমি ইয়াৰ যিসকল বিষয়ববীয়া তেওঁলোকৰ লগত আলোচনা কৰিলে বাৰু এই সত্ৰভাগৰ বুৰঞ্জী সম্পৰ্কে আৰু ভালকৈ জানিব পাৰিম। আহক আজি আমি এই থানভাগ স্বচক্ষুৰে আপোনালোকে চাই লওঁ। হৰি নাম ৰখে বৈকুণ্ঠ প্ৰকাশে ঐতিহ্যমণ্ডিত কামপুৰ নগৰৰ কামপুৰ ৰেল ষ্টেচনৰ পৰা প্ৰায় 2 কিলোমিটাৰ পশ্চিমে কপিলীৰ দক্ষিণ পাৰত অৱস্থিত এই ঐতিহ্যমণ্ডিত শ্ৰী শ্ৰী ৰত্নাৱলী থানভাগ। আজিৰ আমাৰ এই ভিডিঅ'টোত আমি আপোনালোকক এই ৰত্নাৱলী থানভাগৰ দৰ্শন কৰোৱাৰ লগতে এই থানখনিৰ প্ৰতিষ্ঠা সম্পৰ্কেও কিছু কথা অৱগত কৰাৰ প্ৰয়াস কৰিম। আহক আমি এতিয়া এই নামঘৰ ভাগৰ বা ৰত্নাৱলী থান ভাগৰ ভিতৰ ভাগলৈ সোমাই যাওঁ। আমাৰ লগত আছে শ্ৰী শ্ৰী ৰত্নাৱলী থানৰ সভাপতি শ্ৰীযুত প্ৰভাত চন্দ্ৰ দাসদেৱ। আমি এতিয়া তেখেতৰ পৰা জানিম যে এইভাগ থান আমাৰ নগাঁও জিলাৰ কামপুৰত কেনেদৰে প্ৰতিষ্ঠা হ'ল, অকণমান জনাওকচোন। থানখনিৰ সভাপতি শ্ৰীযুত দাসদেৱ আৰু আমাৰ হাতত থকা অন্যান্য তথ্যৰ ভিত্তিত আমি আপোনালোকক অতি চমুকৈ এই থানভাগৰ ইতিবৃত্ত সম্পৰ্কে জনাই দিব বিচাৰিছোঁ। কামপুৰৰ নাৰিকলিত থকা এই থানভাগৰ প্ৰতিষ্ঠা সম্পৰ্কে কোৱা হৈছে যে মোৱামৰীয়া বিদ্ৰোহৰ সময়ত অৰ্থাৎ আনুমানিক 1782 খ্ৰীষ্টাব্দত সেই সময়ৰ দিহিং সত্ৰৰ সত্ৰাধিকাৰ বজ্ৰনাৰায়ণদেৱ নাৱেৰে ভুটিয়াই পলাই আহোঁতে তেওঁৰ পত্নী আৰু পুত্ৰ অৰ্থাৎ দিহিং সত্ৰৰ ডেকা সত্ৰাধিকাৰ শ্ৰী শ্ৰী বৃন্দাবন চন্দ্ৰদেৱ এই নাৰিকলি বোলা ঠাইতে আত্মগোপন কৰি মহাপুৰুষ মাধৱদেৱ বিৰচিত ভক্তি ৰত্নাৱলী পুথি স্থাপনা কৰি থয়। এই থানৰ স্থাপনাত মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ বিৰচিত ৰত্নাৱলী পুথিখন থকাৰ বাবেই এই থানখনক ৰত্নাৱলী থান নামেৰে জনা যায়। দেৱনাৰিকলী গাঁওখনৰ লোকে ইয়াক নামঘৰ হিচাপে ব্যৱহাৰ কৰে যদিও ই থান নামেৰেহে প্ৰখ্যাত। ঐতিহ্যমণ্ডিত শ্ৰী শ্ৰী ৰত্নাৱলী থানত এভাগ বৃহৎ আকাৰৰ পিতলৰ দবাও আছে, যিভাগৰ ক্ষেত্ৰত আমাক জানিবলৈ দিয়া হয় যে এই থানভাগৰ প্ৰতিষ্ঠাকালৰে অৰ্থাৎ কমেও 300-400 বছৰ হ'ব নহয়নে বাৰু? কামপুৰৰ দেৱনাৰিকলিত থকা এইভাগ ৰত্নাৱলী থানৰ সমীপতে একেনামৰে আন এভাগ ৰত্নাৱলী থানো আছে। এই সম্পৰ্কে এই থানভাগৰ সভাপতি মহোদয়ে কি কয় শুনকচোন। এইভাগো সেই একেখন ভাগৱতে হয়, তেওঁলোকৰ ভাগৱত ভাগ মানে মই আমাৰ ডক্টৰ মুকুন্দ কলিতা ছাৰৰ ভাষাত ক'বলৈ গ'লে তেওঁলোকৰ বামুণীয়া লিপি আৰু তেওঁলোকৰ চিত্ৰ ভাগৱত। আমাৰখন চিত্ৰ নাই, আমাৰ ভাগৱত বা চিত্ৰ নাই, তেওঁলোকৰ চিত্ৰ আছে, চিত্ৰসহ আছে ভাগৱত সেইখন সাঁচি পাতৰি। আৰু তেওঁলোকৰ আমি তেওঁলোকৰ সিদিনা স্মৃতিগ্ৰন্থৰ মতে প্ৰায় 150 হ'ল এইখন প্ৰতিষ্ঠা হোৱা। আৰু আপোনালোকৰ আমাৰতো 1872 তেতিয়া একে আছিলোঁ আমি, আমি একেলগে এই মানি আছিলোঁ, একে পন্থাৰ মানুহ আমি, কিন্তু বেলেগ হোৱা তেওঁলোক প্ৰায় 150। এতিয়া তেওঁলোকেও কালসংহতিয়ে পাব, তেওঁলোকেও কালসংহতি। শ্ৰীযুত দাসদেৱৰ কথাৰ পৰা আমি অৱগত হওঁ যে পূৰ্বতে দুইভাগ থান একেলগে আছিল, কিন্তু কিবা কাৰণত বিভেদ হৈ এই ভাগ নতুনকৈ আৰম্ভ কৰা হয় ৰত্নাৱলী থান হিচাপে। কিন্তু মন কৰিবলগীয়া কথাটো হৈছে যিভাগ নতুন অৰ্থাৎ তুলনামূলকভাৱে নতুন ৰত্নাৱলী থান, তাৰ যিভাগ ফলকখনিত লিখা হৈছে মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱৰ দ্বাৰা স্থাপিত। কিন্তু এইটো কথা সম্পূৰ্ণ নিশ্চিত যে মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ কামপুৰলৈ কোনোকাল অহাই নাছিলে আৰু এই থানভাগ প্ৰতিষ্ঠা হৈছিলে মোৱামৰীয়া বিদ্ৰোহৰ সময়তহে, অৰ্থাৎ মাধৱদেৱৰ সময়ৰ বহুকাল পিছত। অৰ্থাৎ এই ধাৰণাটো কিছু পৰিমাণে অশুদ্ধ যেন আমাৰ অনুভৱ হয়। হয়তো এনেকুৱাও হ'ব পাৰে যে যিহেতু মহাপুৰুষ মাধৱদেৱ গুৰুজনাৰ ভক্তি ৰত্নাৱলী পুথিখন স্থাপন কৰা হেতু এই থানভাগক মাধৱদেৱে
স্থাপন কৰা বুলি তেওঁলোকে উল্লেখ কৰিছে। কিন্তু এইটো কিমান দূৰ উচিত হৈছে সেয়া বিচাৰ আপোনালোকৰ হাতত। আমাৰ আজিৰ এই ভিডিঅ'টোত আপোনালোকক যথাসাধ্যে আমি এই ৰত্নাৱলী থানভাগৰ কিছু এক আভাস দিয়াৰ চেষ্টা কৰিলোঁ। যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব, কেনেকুৱা হৈছে কমেণ্ট যোগে জনাব, আৰু চেনেলটোত যদি নতুন নিশ্চয়কৈ ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব। ইয়াৰে সৈতে মই বিকাশ শৰ্মাই আজিৰ এই ভিডিঅ'টোৰ পৰা বিদায় মাগিছোঁ। ধন্যবাদ।